কোভিড-19 ৰ বিৰুদ্ধে যুঁজোৱা ৰাজ্যবাসীৰ হৈ সেনাপতিৰ দৰে কাম কাজ চলাই আছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দৈনিক ৰাজ্যৰ ভিন্ন প্ৰান্তৰ চিকিৎসালয়সমূহ ভ্ৰমণ কৰি চিকিৎসক, নাৰ্ছ, স্বাস্থ্যকৰ্মীৰ সৈতে বাৰ্তালাপত মিলিত হৈছে স্বাস্থ্যমন্ত্ৰীগৰাকী। মূলতঃ চিকিৎসক আৰু চিকিৎসাকৰ্মীসকলৰ মনোবল বৃদ্ধি কৰিবৰ বাবে এইদৰে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকী। সোণাপুৰে হওক, গোৱালপাৰাই হওক, ডিপুৱে হওক বা গোলাঘাটেই হওক, ৰাজ্যৰ প্ৰতিখন চিকিৎসালয়ত চিকিৎসক আৰু চিকিৎসাকৰ্মীৰ মনোবল বৃদ্ধিৰ বাবে অহৰহ চেষ্টা অব্যাহত ৰাখিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনকি ৰোগীসকলৰ লগতো নিৰাপদ দূৰত্ব বজাই ৰাখি দুআষাৰ কথা পাতি মনোবল বৃদ্ধিৰ চেষ্টা অব্যাহত ৰাখিছে মন্ত্ৰীগৰাকীয়ে। মুখ্য পৰিচালনা সম্পাদক ছৈয়দ জাৰিৰ হুছেইনৰ বিশেষ অনুষ্ঠান প্ৰেক্ষাপটত এই মন্তব্য মন্ত্ৰীগৰাকীৰ। বহুত দৰ্শকে কৈছে যে তেওঁ এইটো ইমান সাহসেৰে কেনেকৈ যাব পাৰে। চাওক, মই যেতিয়া ওচৰত যাওঁ মইতো কনচিয়াজ হৈ থাকোঁ। কনচিয়াজ হৈ থাকিলে আপুনি 2 মিটাৰ ওচৰলৈকে যাব পাৰে। আজি ৰাতিপুৱা মই গৈছোঁ গোৱালপাৰাত। হয়, যদি আপুনি কনচিয়াজ নহয় তেতিয়া 1 মিটাৰ 2 মিটাৰ আপুনি হিচাপ কৰিতো নাথাকে, আপুনি ওচৰত গুচি যাব। খোজকাঢ়ি আছে এজন ব্যক্তিৰ লগত, প্ৰথমতে ভাবিছে মই 2 মিটাৰ দূৰত থাকিম, কিন্তু কথা পাতোঁতে পাতোঁতে গাত হাতখন গুচি যাব। গতিকে আমি যেতিয়া চিকিৎসালয়ত যাওঁ বা আমি যেতিয়া কথা পাতোঁ, আমি ব্ৰেইনটো ছেট কৰি ৰাখোঁ যে 2 মিটাৰতকৈ আমি আৰু আগ নাবাঢ়োঁ। আপোনাৰ যাবলগীয়া কিয় হয়? আপুনি মানে এতিয়া ধৰক, এতিয়া আপোনাৰ মানে সেইটো বস্তু জানিব, পেচেণ্ট এজন ডিচাৰ্জ দিবলৈ, বিহুৱান দিবলৈ ডক্টৰ ওচৰলৈ গৈছে। ইয়াত ঘটনাটো হয় কি যে আপুনি নোযোৱাকৈ থাকিব পাৰে। 14 দিনলৈকে মোৰ ডক্টৰ এজন কোৱাৰেণ্টাইন থাকিব, বহাগ বিহু আহিছে। আপুনি যেতিয়া বহাগ বিহুত গৈ ডক্টৰজনক গামোচা এখন দি থৈ আহিলে, সেই কমিউনিটিটোৰ ওপৰত ডক্টৰ কমিউনিটিটোৱে কি ভাবিছে? যিটো সময়ত বহুত ৰাজ্যত ঘৰ ভাড়া দিয়া নাই, ঘৰত ঘূৰি যাব দিয়া নাই ডক্টৰক, যে অসম চৰকাৰে আমাৰ ওচৰত আহি, মই যোৱা নহয়, মইতো কাক প্ৰতিনিধিত্ব কৰোঁ, অসমৰ ৰাইজক মই প্ৰতিনিধিত্ব কৰোঁ, যে মই গৈ অন বিহাফ অফ পিপুল অফ আছাম তেওঁলোকক গামোচা এখন দি থৈ আহিলোঁ। সেইটোৱে মানুহৰ মানসিকতাত অদ্ভুত প্ৰভাৱ পেলায়। আজি আমি ডিছচাৰ্জৰ সময়ত গৈছোঁ, কিয় গৈছোঁ? এই যে ব্যক্তিজন ষ্টিগমেটাইজ নহয়, নহ'লেতো গাঁৱত সোমাব নিদিব মানুহজনক। এই যোনকেইজন কোভিড পজিটিভ পজিটিভ হৈ গ'ল, এতিয়া দেখিলে যে হিমন্ত বিশ্ব শৰ্মা আহিলে, তেওঁলোকক লগো কৰিলে, কৈ গ'ল যে এওঁলোকৰ গাত আৰু কোনো ষ্টিগমা নাই, ৰোগটো নাই আৰু নাই। তেতিয়া মানুহে গম পালে যে হয়, যেতিয়া মোকো ওচৰত দেখিলে তেতিয়া গম পালে যে নাই। নহ'লেনো যেতিয়া আপোনালোকৰ মনত আছে 2007 নে 2008 চনত জাপানীজ এনকেফেলাইটিছৰ বেজী লৈ এটা অসমত বহুত প্ৰতিক্ৰিয়া হৈছিলে, তেতিয়া মোৰ ল'ৰা আৰু ছোৱালী দুয়োটাকে লৈ গৈ মই বেজীটো দিয়াই দিছিলোঁ। তাৰপিছত এই কথাটো সেই সময়ত এখন পেপাৰে খুবকৈ লিখি আছিল, লিখাটো বাদ দিলে। আৰু আজি ভগৱানৰ আশীৰ্বাদত মানুহে ওলোটাই প্ৰশ্ন কৰে যে প্ৰতিষেধক অনা নাই কিয়? তেতিয়া প্ৰশ্ন আছিল আনিছিল কিয়, আজি কয় অনা নাই কিয়? যি নহওক, সেইধৰণে আজি আমি যেতিয়া তেওঁৰ ওচৰত গ'লোঁ, ষ্টিগমাটো নোহোৱা হৈ গ'ল। দ্বিতীয়তে, যিসকল ডক্টৰে তেওঁলোকক চিকিৎসা কৰিলে, মাত এষাৰ দি থৈ আহিলোঁ, সি মনোবল বৃদ্ধি পালে। আপুনি প্ৰত্যেকবাৰে একেটা কাম কৰি থাকিব নালাগে, কিন্তু প্ৰথম যেতিয়া হ'ব যে আজি আপোনাৰ প্ৰথম ক'ভিড ৰোগীজন আহিছে, বাহিৰত দেখাৰ দৰে নহয়, ডক্টৰ নাৰ্ছসকলেও মনত ভয় থাকে, তেওঁলোকৰ ঘৰৰ পৰা ল'ৰা ছোৱালীয়ে ফোন কৰে, যদি কাৰোবাৰ ল'ৰা ছোৱালী দিল্লীত পঢ়ি আছে, কয় দেউতা এইটো কিয় চাকৰি কৰিব লাগে, চাকৰিটো এৰি দিয়া। কোনোবা ছোৱালী যদি আমেৰিকাত বিয়া হৈছে, আমেৰিকাৰ পৰা বাপেকলৈকে ফোন কৰে যে পাপা হ'ব মই আছোঁ নহয়, তুমি কিয় এইবিলাক কৰিব লাগে। তেওঁৰো ঘটনা এখন সমাজত চলি থাকে, কোনোবা নতুনকৈ বিয়া হৈছে, পৰিবাৰে ভয়ত ফোন কৰি আছে। যেতিয়া মই ৰাতি মাত কথা দি থৈ আহিলোঁ, ডক্টৰজনে ভাবিলে যে মোৰ পিছফালে অসমৰ ৰাইজ আছে, মনোবল বাঢ়ি গ'ল, পিপি কিটটো পিন্ধি ল'লে সোমাই গ'ল। এইটো হৈছে, আমিতো ডক্টৰ নহয়,
মোৰ এজ এ হেলথ মিনিষ্টাৰ কাম হ'ল যে মনোবল বৃদ্ধি কৰা।